silent. Jam. Action. তহতে মুর বুকুর কলিজা উলিয়াই আনি মডর সাকনা বনালি অন হইছি না বাটু হ্যালো ওকে নমস্কার কেনেকুয়া খবর আপনার ভাল নে ভাল যদি কমেন্টত লিখি দিব বেয়া হলে নিলিখিব কারণ মই নেগেটিভ বস্তু বেশি ভাল না পাও গতিকে আরম্ভ করো ভিডিওটোর মানে হেডলাইনটো হইছে কি আজি মই যাব ওলাইছো নতুন বেলনালৈ য'ত মই শ্বৰ্ট মুভি এখন ৰেকৰ্ডিং কৰিবলৈ যাম মোক সিহঁতে মাতিছে কেমেৰামেন হিচাপে আৰু ডিৰেকশ্যন কৰিবলৈ কি লাগিব তোমাক কি আনবা লাগিব মই তোমাক লগে কেনেকুৱা লাগছে তোমাৰ মজা লাগছে এইটো তুমি হয় না এইটো তুমি হয় না তোমাক লগত লৈ যাম মই হা এইটো ডুপ্লিকেটটো লৈ যাম অৰিজিনেলটো বটন নালাগে কি লাগিব তোমাক কিণ্ডাৰ যোৱা তা লৈ যা উপায় নাই সময় নাই মোৰ তো আহি পালো মই আমাৰ বজালি আসাম ইউটিউব চেনেলৰ প্ৰেক্ষাগৃহ বুলি কয় আমাৰ সকলোৰে আমাৰ ইয়াতে আমি এখন বেনাৰখন দেখিছে আমি সকলো ইয়াতে আলোচনা কৰোঁ মানে স্ক্ৰিপ্টবিলাক কেনেকুৱা হ'ব আমাৰ লগত সকলোকে চিনাকি কৰাই দিম মই শ্বুটিঙৰ মাজে পোহৰটো আহোঁ প্ৰথমতে পোহৰটো মেইন বস্তু মানে পলা আমাৰ মানে কথা আছে মানে সকলোকে চিনাকি কৰাই দিম শ্বুটিঙৰ মাজে মাজে তেনেহ'লে বলক প্ৰথম অলপ চাহ খাই লওঁ তাৰপিছত আমাৰ কাম আৰম্ভ কৰোঁ ফটো কেতিয়া শিকছা এইটো কেতিয়া শিকছা লাগিব চাচোন আৰু আহিয়ে প্ৰথম লোকেশ্যন আমি চিলেক্ট কৰিছোঁ বেলনা গাঁৱৰ পশ্চিম ফালে থকা কি কয় ঠাইডোখৰৰ নাম এইটো মৰা পহুমাৰাৰ পাৰ চ' এইটো হৈছে চিনাকি কৰাই দিছোঁ এই বিদায় বিদিনাৰ হিৰো ৰিয়ান সকলোৰে চিনাকি মানে যদি কিছুমানে চিনি নাপায় তো চিনি লওক বজালি আসামৰ যিবিলাক শ্বৰ্ট মুভি আহি থাকে তাত হিৰোৰ অভিনয় কৰা এয়া হৈছে ৰিয়ান আৰু এইবাৰ চিনাকি কৰাই দিব ওলাইছোঁ মানে বিদায় বিদিনাৰ অন্য এক অভিনেত্ৰী চেনী নহয় নহয় জেনী আচলতে চেনী বুলি আমি জকাওঁ যি নহওক তাই সদু ৰঙৰ পৰা ইয়ালৈকে আহে বহুত কষ্ট কৰি অলপ আপোনালোকে ভিডিঅ'বিলাক চাই কেনেকুৱা পাইছে কমেণ্টত জনাব বজালে আছে মই চাবলৈ নাপাহৰিব বিদায় বিদিনা বেছি দিন নালাগে কম সময়ৰ ভিতৰতে আহিব মই লিংকটো আমাৰ চেনেলত আপলোড কৰিম আপোনালোকে পাই যাব এয়া হৈছে পুনৰ মই জেনীক দেখাই দিছোঁ আৰ্ট দেখাই নিদিওঁ আৰু দেখাই দিম এক্টিং কৰি থকা অৱস্থাত আৰু এয়া হৈছে ফাৰুক মানে আৰ বি ব্লকছৰ স্বত্বাধিকাৰী নমস্কাৰটো মই দিম নেকি নমস্কাৰ আচ্ছা তাৰ এটা মানে চিনাকি কৰাই দিছোঁ তেখেতৰ কামটো হৈছে কি আমাৰ এই বিদায় বিৰিণা নামৰ ছবিখনত স্ক্ৰিপ্টটো হাতত ল'ব আৰু মোক গুণগুণাই থাকিব আৰু সেইমতে মই কাম কৰি যাম তেনেহ'লে বলক আৰু নেক্সট এটা আৰু চিনাকি কৰাই দিওঁ বগা হয় আচ্ছা ভগা হৈছে আৰু মোৰ পিছফালে থিয় হৈ আছে স্নেহা পাঠশালাতে ঘৰ আমাৰ লোকেল গতিকে এইবাৰ প্ৰথমবাৰ আহিছে চাগে বজালি আসাম চেনেলত প্ৰথমবাৰ অভিনয় কৰাৰ কাৰণে আহিছে আপোনালোকে আশীৰ্বাদ কৰিব এক্টিং কেনেকুৱা কৰে মই নাজানো আৰম্ভণিহে এয়া মাত্ৰ আশীৰ্বাদ কৰিব আৰু এয়া হৈছে স্নেহা পাঠশালাৰ পৰা আৰু এয়া মোৰ পাছত থিয় হৈ আছে বিদায় বিৰিণাৰ অন্য এক অভিনেতা বৰ্তমান অভিনেতা বুলিও কৈছোঁ কাৰণ আচল কেৰেক্টাৰ আছে সেই কেৰেক্টাৰটো আপোনালোকে মুভিখন চালেহে গম পাব এয়া হৈছে উৎপল শৰ্মা হেলনাথ ঘৰ এয়া মই আজি মোৰ প্ৰথম চিনাকি আমি আগতে হোৱাটছএপত চিনাকি হৈছোঁ তো বাইদেউ ভাই আপোনালোকে চাই থাকক আৰু অভিনয় কেনেকুৱা লাগে আমাৰ বজালি অসমৰ বিদায় বিৰিণা নামৰ চুটি ছবিখনৰ ভিতৰত কমেণ্টত জনাব ঠিক আছে বলক তেনেহ'লে আজি বাকী আৰু কামবিলাক আৰম্ভ কৰোঁ মানে আমাৰ মোৰ যিটো আচল কাম এইটোতো মোৰ ডুপ্লিকেট কাম আপোনালোকক দেখাইছোঁ আমাৰ দৃশ্যবিলাক কিন্তু মোৰ আচল যিটো কামত মোক সিহঁতে মাতি আনিছে সেইটো কাম আৰম্ভ কৰোঁ লেটছ গ' যাম একচন
তহতে মোর বুকুর কলিজা উলিয়াই আনি মদৰ চাকনা বনালি হি ভাল পায় মোৰ দৰে থাকি হি ভাল পায় মই পিন্ধা পোছাক বৰ মোৰ দৰে চুলি ফনিয়াই হি মোৰ দৰে কথা পাতি হি নিজকে অভিনেতাৰ দৰে চায় মোৰ ভাল লাগে যেতিয়া হি ভাল পায় মই পিন্ধা পোছাক বৰ হেইবৰ চাই ময়ো বহুত আনন্দ পাওঁ কিন্তু মোৰ দৰে ধূমপান কৰিব মই তাক কেনেকৈ দিও মোৰ লৰাক ধপাত মুক্ত ৰাখিবলৈ মই নিজে ত্যাগ কৰিব লাগিব নিচাযুক্ত দ্ৰব্য আপুনিও ত্যাগ কৰক ধপাত আৰু সন্তানক দিয়ক এটা ধপাত মুক্ত পৰিবেশ এইখন লোৱা 28 তাৰিখে মোৰ বিয়া তুমি আহিবা তুমি মোক কৰো ভাল ছোৱালী পাবা অভি তুমি মোক পাহৰি যোৱা মই এইখন বিয়াত নবহিলে ভাইটিয়ে নিজকে হেক কৰি দিব ভাইটিক বচাবৰ কাৰণে মই তোমাক এৰিব লগা হ'ল অভি তুমি মোৰ ওচৰত দাই দাবি নাৰাখিবা অভি আর শুটিং করি করি আমি বর্তমান ভাগরি পড়িছো আমার কারণে আনিছে কোল্ড ড্রিঙ্কস স্প্রাইট খাই ললু আর বহুত কষ্ট হয় আপনাদেরকে হয়তো অনুভব করিব নোৱাৰে যে এটা ক্যামেরাম্যানের কেনেকুৱা কষ্ট হয় অকল ক্যামেরাম্যানে বুলি নহয় আমার ইয়াত থকা প্রতিজন সদস্যরে কষ্ট হৈ আছে মোর অকমান দেরি হল বেয়া পাইছা নাকি নাই পোৱা মই কলেনো কি হব তোমার হদে এইটোৱে প্রবলেম ফুটবল সেইজনী চোৱা পখিলা আহিছে এয়া আমাৰ ছুটি ছবিখনৰ এটা অশ্ৰু বাগৰা মুহূৰ্ত য'ত অশ্ৰু বাগৰিবৰ কাৰণে আমি জন্তু বম ব্যৱহাৰ কৰিছোঁ আৰু এই জন্তু বমে আমাৰ জন্তু বম ন মেণ্টোপ্লাছ ৰোলে আপুনি জিন্দগী নমস্কাৰ বন্ধুসকল আজি আহিছোঁ তৃতীয় দিন বিদায় বেদিনাৰ অন্তিম শ্বুটিং ল'বলৈ তে মাৰিবলৈ ক ready serious ready kiye zero zero ka gochi divi toi lahe la action aro ami etia duporiyar ahar grohon koribole ahisu riyan hotor ghorot pas phale etu roomot amak duporiyar ahar jogan dhoribo duporiyar ahar jogan dhoribo mane olop energy komi goise ekebare mane rodot shooting kori kori obostha ekdom beya লগত এছিষ্টেণ্ট কেমেৰামেন যদি এটা থাকি লয় মানে দীপে ভিডিঅ'গ্ৰাফী নকৰে ফটোগ্ৰাফী কৰে যদি ভিডিঅ'গ্ৰাফী কৰি লয় আপোনালোকক মোৰ অৱস্থা মানে মোৰ হালাত আপোনালোকক দেখুৱালোঁ হয় কেনেকুৱা হয় ৰ'দত মানে যি নহওক অলপ আপোনালোকৰ কাৰণে ভিতৰত সাঁচি থোৱা এনাৰ্জি বাহিৰ কৰি আপোনাৰ লগত কথা পাতিছোঁ মই জানো তুমি ইয়াত কিয় বহি থাকা এনেকৈ জীৱনটো ধ্বংস নকৰিবা আৰু সময় হৈছে এতিয়া আপোনালোকক বিদায় দিবলৈ আৰু মই যোৱাৰ আগে আগে আপোনালোকক পুনৰ আহ্বান জনাম এই বিদায় বিৰিণা ছুটি ছবিখন যদি আপুনি চাব বিচাৰে তেনেহ'লে ভিডিঅ'ৰ তলত যাওক কমেণ্ট বক্সত পাঠ লুটিয়াই চাওক নিশ্চয় পাব এই ভিডিঅ'ৰ লিংক তেনেহ'লে এতিয়া মই বিদায় মাগিছোঁ আপোনালোকৰ পৰা আশীৰ্বাদ কৰিব পুনৰ এনেকুৱা ভিডিঅ' আপোনালোকৰ মাজত যাতে মই লৈ আহিব পাৰোঁ চাই থাকক আৰ জে ষ্টুডিঅ' ৱেডিং স্পেচিয়েল ধন্যবাদ